নমস্কাৰ বন্ধু বান্ধৱীসকল আশা কৰোঁ সকলো ভালে আছে আৰু মোৰ নতুন ভিডিঅ'টোলৈ আপোনালোকক স্বাগতম জনাইছোঁ আৰু আজি আমাৰ ঘৰত আনিছে মাছ এয়া সৰু সৰু মাছ আনিছে আৰু মায়ে ধুনীয়াকৈ বহি পেলাই বাচি আছে মাছখিনি তাৰপিছতে মাছো যেতিয়া ইমান আনিছে আৰু ভাবিলোঁ আজি ভাগ ভাগ কৰি কেইবাবিধো কৰি খাম আৰু প্ৰথমে ভাবিছিলোঁ খাৱনি দি খাম মাছ আজি আৰু চাওক মাছ দেখি মেকুৰীটোও আমাৰ একদম ৰখি আছে খাবলৈ আৰু মাছ বাছি মায়ে ধুনীয়াকৈ ধুই আনি ইয়াতে থৈ দিছে এইখিনি আৰু মই খাৱনি দি বনাম ভাবিছিলোঁ সেইকাৰণে তাৰ কাৰণে আনিছোঁগৈ দুটামান আদাৰ পাত আৰু আৰু লাগিব তাৰে লগতে মান ধনিয়া এইটো একেবাৰে মই আনি থৈ দিছোঁ আৰু খাৱনি দিয়া মাছটো বাৰু মায়ে বনাই দিব তাৰপিছতে তাৰে আধা থৈ দিলোঁ এইখিনি লৈছোঁ খাৱনি দি বনাবলৈ আৰু এইখিনি থৈ দিছোঁ আৰু এইকেইটা মাছ ৰেডি কৰি লৈছোঁ আৰু মাছকেইটাতকৈ কেৰাহীটোহে ডাঙৰ হৈছে আমাৰ আজি এয়া প্ৰথমে মায়ে তাত পিঁয়াজ কাটি দিছে তাৰপিছতে আদা নহৰু এইখিনি দি দিছে অকণমান লগতে হালধি গুড়ি অকণমান দি দিছে আৰু তাৰপিছতে মায়ে অলপ তেল দিছে ইয়াতে মিঠাতেল আৰু দুটা জলকীয়া দিছে আমি জ্বলা বেছিকৈ নাখাওঁ সেইকাৰণে জলকীয়া দুটাই দিছে কেঁচা আৰু এইখিনি তাৰ লগতে মই আনি থোৱা আদা আৰু মান ধনিয়াৰ পাতকেইটা ধুনীয়াকৈ একেলগে কৰি মায়ে কুটি দিছে তাৰপিছতে এইখিনি দিয়া হৈ গ'ল আৰু এইখিনি এতিয়া ধুনীয়াকৈ সানি লৈছে একেলগে তাৰপিছতে ইয়াতে দিছে নিমখ তাৰপিছত যিহেতু আমি বনাই আছোঁ খাৱনি দিয়া মাছ সেইকাৰণে ইম্পৰ্টেণ্ট বস্তুটো হৈছে খাৱনি খাৱনি হিচাপে আপোনালোকে কলগছৰ পৰা বনোৱা খাৰো দিব পাৰে তাৰপিছতে অলপ চ'দা দিব পাৰে এতিয়া বৰ্তমান আমাৰ খাৱনিটো নাই যিহেতু কলৰ পৰা বনোৱা সেইকাৰণে চ'দাটোৱে দিছে আৰু অলপ পানীতে মিলাই ধুনীয়াকৈ দি দিছে এইখিনি চ'দাৰ পানী গোটেইখিনি মাছৰ জোখত দি দিছে আৰু একেবাৰে এইখিনিতে হৈ যাব আৰু আৰু এইখিনি ধুনীয়াকৈ নি এতিয়া গেছত উঠাই দিম এয়া এতিয়া ইয়াক ধুনীয়াকৈ গেছত উঠাই দিলোঁ মাছখিনি আৰু ঢাকন মাৰি দিম আৰু এইখিনি আমাৰ খাৱনি দিয়া মাছখিনি অকণ উতলিব লৈছে আৰু আৰু এয়া আমাৰ খাৱনি দিয়া মাছ ৰেডি এতিয়া মই ধুনীয়াকৈ গেছটো অফ কৰি দিম আৰু আৰু ভিডিঅ'টো যদি চাই ভাল পালে তেনেহ'লে মোৰ ভিডিঅ'টোত লাইক কমেণ্ট কৰিব লগতে ভিডিঅ'টো শ্বেয়াৰ কৰিব আৰু আপোনালোকেও ঘৰত বনাই খাই চাব কেনেকুৱা লাগিছে